নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিব লাইছো গ্ৰুপ ডাইনামিক্স এণ্ড এডুকেশ্যন। আজিৰ আমাৰ টপিকটো হ'ব গ্ৰুপ ডাইনামিক আৰু এডুকেশ্যনৰ ওপৰত। প্ৰথমতে গ্ৰুপ ডাইনামিক মানে কি বুজাইছে? গ্ৰুপ ডাইনামিক মিন্স গ্ৰুপ মানে কি? গ্ৰুপ মানে হ'ল যেতিয়া এজনতকৈ বেছি মানে কোনো এটা টিমত একেলগে থাকে তাক আমি কি বুলি কওঁ? গ্ৰুপ বুলি কওঁ। আৰু ডাইনামিক মানে কি হৈছে? চেঞ্জেছ হৈছে। ডাইনামিক মানে কি বুজায়? চেঞ্জ। তো গ্ৰুপ ডাইনামিকৰ অৰ্থটো আমি সিম্পল ভাষাত ক'বলৈ গ'লে যেতিয়া গ্ৰুপত কাম কৰাৰ সময় বা গ্ৰুপ এডুকেশ্যনৰ পাৰপাছত আমি যেতিয়া কম ষ্টুডেন্ট বিলাকে যেতিয়া এটা গ্ৰুপত থাকে আৰু এজন আন এজনৰ মানে বিহেভিয়াৰত নিজৰ ওপৰত যোনবিলাক সলনি আমি দেখিবলৈ পাওঁ তাক আমি কি বুলি কওঁ? গ্ৰুপ ডাইনামিক বুলি কওঁ। তো ইয়াতে কৈছে ইট ইজ ৰিলেটিভলি এ নিউ কনসেপ্ট ইন দ্য socio-psychological field. The word dynamic is derived from the Greek word. তো গ্ৰুপ ডাইনামিক মানে ওয়ার্ডটো ডাইনামিক ওয়ার্ডটো কোৰ পৰা আহিছে? গ্ৰীক শব্দৰ পৰা আহিছে আৰু তাৰ অৰ্থটো কি হৈছে? ফোর্স। Thus group dynamic stands for the forces operating in a group. গ্ৰুপত আমি যোনবিলাক চেঞ্জেছবোৰ দেখা পাওঁ কিহৰ কাৰণে চেঞ্জেছবোৰ দেখা পাওঁ? এজনৰ বিহেভিয়াৰ আন এজনৰ ওপৰত কি হয়? ইম্প্যাক্ট পেলায়। সেই কাৰণে আমি চেঞ্জেছবোৰ দেখা পাওঁ। এজ ফৰ এক্সাম্পল এ বি সি এই তিনিজনে এটা গ্ৰুপত আছে। এতিয়া এ আৰু বিৰ বিহেভিয়াৰ বিলাকে সিৰ ওপৰত আমি কিছুমান মানে চেঞ্জেছ দেখা পাওঁ বা এ আৰু বিৰ বিহেভিয়াৰে তাৰ ওপৰত কি সিৰ ওপৰত কিছুমান মানে ইফেক্ট কৰিছে, কিছুমান ইনফ্লুয়েন্স ক্ৰিয়েট কৰিছে আৰু সেই ইনফ্লুয়েন্সৰ কাৰণে সিৰ মাজত আমি কিছুমান বিহেভিয়াৰ চেঞ্জেছ দেখা পাওঁ। তাক আমি কি কৰিছো? গ্ৰুপৰ কাৰণে হৈছে এইটো, হয়নে? একেলগে থাকাৰ কাৰণে এ আৰু বিৰ যোনবিলাক বিহেভিয়াৰবোৰ সিৰ ওপৰত মানে এফেক্ট কৰিছে হেতুকে আমি গ্ৰুপ কি ডাইনামিক বুলি কওঁ। A group is a constantly interacting thereby bringing out the perpetual changes in the personality and behavior of the members constituting the group. The behavior is not static. Static মানে to fix নহয়. Group dynamic means change of behavior through the interaction in the group. ইন্টাৰেকশন মানে এজন আন এজনৰ লগত যোনটো ইন্টাৰেক্ট কৰে তাৰ প্ৰতি বা তাৰ কাৰণে যোনবিলাক আমি বিহেভিয়াৰৰ পৰিৱৰ্তন দেখা পাওঁ তাক আমি কি বুলি কৈছো? গ্ৰুপ ডাইনামিক বুলি কৈছো। ইট ৰেফাৰ্স টু দ্য ফোর্সেস হুইচ অপাৰেট ইন দ্য গ্ৰুপ সিচুৱেশন। ইট ষ্টাডিজ দ্য ষ্ট্ৰাকচাৰ অফ দ্য গ্ৰুপ আদাৰ দ্য ফেনোমেনা হুইচ এমাৰ্জ আউট অফ দ্য গ্ৰুপ ইন্টাৰেকশন। এতিয়া গ্ৰুপ ডাইনামিকৰ কিছুমান ইম্পৰ্টেন্স আছে। আমি প্ৰথমতে ইয়াতে চাওঁ। প্ৰথমতে আছে দ্য গ্ৰুপ ক্যান ইনফ্লুয়েন্স দ্য থিংকিং অফ ইটস মেম্বাৰ। আমি সকলোৱে গম পাওঁ গ্ৰুপে কি কৰে? প্ৰতিজন সদস্যৰ এটা গ্ৰুপৰ যিকেইটা সদস্য আছে এ বি সি ডি ই এফ যিকেইটা সদস্য আছে সদস্যৰ কি হয়? চিন্তাধাৰাৰ ওপৰত প্ৰভাৱ পেলায়। দ্য মেম্বাৰ্স আৰ অলৱেজ ইনফ্লুয়েন্সড বাই দ্য ইন্টাৰেকশন আদাৰ মেম্বাৰ্স ইন দ্য গ্ৰুপ। মানে এজন এটা গ্ৰুপত বাকি মেম্বাৰ বিলাকৰ বাকি সদস্যবিলাকৰ যোনবিলাক বিহেভিয়াৰ আছে সেই বিহেভিয়াৰৰ কিছুমান আমি প্ৰভাৱ আন এজন ব্যক্তিৰ ভিতৰত বা আন এজন সদস্যৰ ওপৰত সেইবোৰ আমি দেখা পাওঁ। কৈছে এ গ্ৰুপ উইথ গুড লিডাৰ পারফর্ম বেটাৰ এজ কম্পেয়াৰ্ড টু গ্ৰুপ উইথ উইক লিডাৰ। এটা গ্ৰুপৰ যেতিয়া মানে লিডাৰ মানে নেতাজন বা যোনে নেতৃত্ব দিয়ে সেই নেতাজন বা সেই নেতৃত্ব দিয়া ব্যক্তিগৰাকী যদি কি হয়? ভাল হয় তেনেহলে তাৰ প্ৰভাৱটো আমি বাকি মেম্বাৰৰ ওপৰত দেখিবলৈ পাওঁ। যেনেকৈ পজিটিভ থিংকিং তাৰপিছত ডাইনামিক পাৰ্সোনালিটি সেইবোৰ আমি মানে সদায় গুড ভাইবস এইবোৰ যদি আমি সেই লিডাৰৰ মাজত দেখা পাওঁ তাৰ প্ৰভাৱটো আমি তাৰ সদস্যবোৰৰ ওপৰতে দেখা পাওঁ। কিন্তু আমি যদি সেই কম্পেৰিজনত উইক পাৰ্সোনালিটি তাৰপিছত আপোনাৰ ৰাফ বিহেভিয়াৰ সেইবোৰ যদি আমি লিডাৰৰ ওপৰত দেখা পাওঁ তেনেহলে তাৰ সদস্যবিলাক তাক ফলো কৰিলে সেইবোৰ বস্তুৱে শিকে। তাৰপিছত কৈছে গ্ৰুপ ক্যান গিভ দ্য ইফেক্ট অফ সিনাৰ্জি দ্যাট ইজ if a group consists of positive thinkers then the output is more than the double every time. Positive thinker সদায় সঠিক কথা ভাবে, সদায় পজিটিভ চিন্তাধাৰা কৰে, তেনে ক্ষেত্ৰত আমাৰ মেম্বাৰ বিলাকৰ পৰা আমি আউটকামটো তাতকে দ্বিগুণ পাওঁ। তাৰপিছত কৈছে গ্ৰুপ ডাইনামিজম ক্যান গিভ জব স্যাটিসফ্যাকশন টু ইটস মেম্বাৰ্স। জব স্যাটিসফ্যাকশন মানে যোনটো কাৰ্য কৰিব সেই কাৰ্যৰ প্ৰতি সন্তুষ্ট কি হয়? আগবাঢ়াই আনতে গ্ৰুপ ডাইনামিকে কি কৰে? সহায় কৰে। তাৰপিছত কৈছে দ্য গ্ৰুপ ক্যান অলসো ব্ৰিং টিম স্পিৰিট এমং দ্য মেম্বাৰ্স। সদস্যসকলৰ মাজত কি হয়? টিম স্পিৰিট মানে একেলগে কাম কৰিব লাগিব, আমি যোনটো আমাৰ টাৰ্গেট সেইটো এচিভ কৰিব লাগিব, এইবিলাক আমি গ্ৰুপ ডাইনামিক্সৰ ক্ষেত্ৰত দেখিবলৈ পাওঁ। তাৰপিছত কৈছে ইভেন দ্য এটিটিউড এণ্ড পাৰসেপশন
and the ideas of the member depend on group dynamism. For example, the negative thinkers can be converted into positive thinkers with the help of the facilitator. তার মানে কইছে ধৰক এটা গ্ৰুপত চাৰিজন ব্যক্তি আছে আৰু চাৰিজন ব্যক্তিৰ ভিতৰত এই নামৰ মানুহজনৰ সদায় নেগেটিভ থিংকিং, এটো নহব, আমি এচিভ কৰিব নোৱাৰিম, আমাৰ টাৰ্গেট হেতু এচিভ কৰিব নোৱাৰিম, তেনে ক্ষেত্ৰত যদি আমি কি দেখা পাও বাকি কেইজনৰ যদি পজিটিভ থিংকিং থাকে তেনেহলে নেগেটিভ থিংকিংৰ মানুহজনৰ কি পজিটিভ চিন্তাধাৰাৰ ক্ষেত্ৰত কি হয় আগবাঢ়ি আহিব পাৰে। আমি ইয়াতে এটো ম্যানেজমেন্টৰ কনসেপ্টত কৈছো, যদি আমি এটো স্কুলৰ ছাত্ৰ ছাত্ৰীৰ কনসেপ্টত কও তো ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত আমি দেখা পাইছো যে সাপোজ এ জামৰ ছাত্ৰজনে কি আছে, এই নামৰ ছাত্ৰজনৰ ৰিজাল্ট ভাল নহয় বা পোৰ ষ্টুডেন্ট আৰু তেওঁৰ মতে তেওঁ পাস কৰিব নোৱাৰিব, কিন্তু তাৰ লগ বন্ধু বি সি আৰু ডি যোনে আছে সদায় তেওঁক মোটিভেট কৰি থাকে যে তুমিও পাস কৰিব পাৰিবা, ভালকে পঢ়িব লাগিব। তেনে ক্ষেত্ৰত বাকি তিনিজনৰ যোনটো এফেক্টটো, বাকি তিনিজনৰ যোনটো বিহেভিয়াৰটো বা বাকি তিনিজনৰ যোনটো চিন্তাধাৰাটো, সেই চিন্তাধাৰাৰ প্ৰভাৱটো আমি এৰ মাজতো লাহে লাহে দেখিবলৈ পাম বুলি আশা কৰিছো এটো গ্ৰুপ ডাইনামিকৰ দ্বাৰা। তাৰ পিছত কৈছে if the group works as a cohesive group, the operation and the convergence can result the maximization of productivity. Cohesive group মানে working together. Lastly, group dynamism can reduce the labor unrest and labor turnover due to emotional attachment among the গ্ৰুপ মেম্বাৰ্স। ঠিক আছে, এজন আনজনৰ প্ৰতি কি আবেগিক যোনটো অ্যাটাচমেন্ট, আবেগিক অ্যাটাচমেন্টৰ কাৰণে বা আবেগিক মানে সম্পৰ্কৰ কাৰণে জড়িত হৈ থাকে, তেনে ক্ষেত্ৰত কি হৈছে যে আমাৰ কাম কাজৰ প্ৰতি কি হয় সেই আগ্ৰহটো বাঢ়ি থাকে। এতিয়া আমি এডুকেশনৰ পয়েন্ট অফ ভিউৰ পৰা গ্ৰুপ ডাইনামিকটো চাম। আগতে আমি গ্ৰুপ ডাইনামিকৰ ম্যানেজমেন্টৰ ফালৰ পৰা চাইছিলো বা গ্ৰুপ ডাইনামিকৰ যোনটো সিম্পল মিনিং হেতু আমি আলোচনা কৰিছো। এতিয়া আমি শিক্ষাৰ ফালৰ পৰা গ্ৰুপ ডাইনামিক মানেনো কি হেতু আমি চাম। তো কৈছে ডাইনামিক মিন চেঞ্জ এন্ড গ্ৰুপ ডাইনামিক মিন চেঞ্জ অফ দ্য বিহেভিয়াৰ থ্ৰু দ্য ইন্টাৰেকশন ইন দ্য গ্ৰুপ। As we know, the students live in a group in school as their classroom, group of playmates, hobby clubs, science club, library, etc. It's natural that the students interact with each other in the group to perform their needs and get information, provide messages, etc. As we know that human behavior is not static, so when students interact in their group or groups with other members, then the behavior of the members who constantly interact undergoes continuous change. This kind of change in the behavior of the student due to their interaction in the group or group members is called group dynamics. তো কি ধুনিয়া কি ইয়াতে লিখাখিনি লিখিছে যে গ্ৰুপ ডাইনামিকৰ অৰ্থ হল যে যেহেতু আমি শিক্ষাৰ ফালৰ পৰা ভাবিছো, তেনে ক্ষেত্ৰত আমি ছাত্ৰ ছাত্ৰীৰ মাজত যোনবিলাক চেঞ্জেস দেখা পাও কিহৰ কাৰণে, গ্ৰুপ মেম্বাৰৰ কাৰণে। কাৰণ আমি সদায় জানো বা আমি সকলে এই কথাখিনি জানো যে ছাত্ৰ ছাত্ৰী সকলে কি হয় এটা গ্ৰুপৰ মাজত থাকে। গ্ৰুপ মানে বন্ধু বান্ধৱ, ক্লোজ ফ্ৰেন্ডস ইন দ্য স্কুল। তাৰ পিছত খেলাধুলাৰ সময়ত বা খেলাধুলাৰ বাদেও আজি আৰ্ট ক্লাছতে যাওক, ডান্স ক্লাছে যাওক, তাতে আমি ছাত্ৰ ছাত্ৰীহঁতক এটা গ্ৰুপৰ মাজত দেখা পাও। সেই কাৰণে কৈছে যে সেই গ্ৰুপৰ মেম্বাৰ কেইটা, সেই গ্ৰুপৰ সদস্য কেইটাৰ যোনবিলাক বিহেভিয়াৰ বা যোনটো হিয়তৰ নেচাৰ, সেই নেচাৰৰ প্ৰভাৱটো আমি আন এজন ছাত্ৰ ছাত্ৰীৰ মাজত কিছু সংখ্যক হলেও দেখা পাও। আৰু সেই যে গ্ৰুপৰ কাৰণে এজন ছাত্ৰৰ যোনবিলাক চেঞ্জেস বিলাক আমি দেখিবলৈ পাও, সেই চেঞ্জেস বিলাককে কি বুলি কোৱা হয়, গ্ৰুপ ডাইনামিক। তাৰমানে গ্ৰুপৰ কাৰণে যোনবিলাক চেঞ্জেস আমি কোনো এজন ছাত্ৰ বা ছাত্ৰীৰ মাজত দেখিবলৈ পাও, সেই তাকে কি বুলি কোৱা হৈছে, গ্ৰুপ ডাইনামিক বুলি কোৱা হৈছে। ইয়াতে কৈছে we see that when a teacher organize any group project work in the classroom regarding any topic, then he or she formulate various groups and provide them project work and works. Students have to interact with the members of their group to perform various project work to get information and seek help, etc. তো কৈছে যেতিয়াবা শিক্ষকে কেতিয়াবা কোনো প্ৰজেক্ট দিয়ে, কোনো অ্যাসাইনমেন্ট দিয়ে আৰু সেই অ্যাসাইনমেন্টটো কমপ্লিট কৰাৰ কাৰণে এটা গ্ৰুপ বনাই দিছে। সাপোজ এটা গ্ৰুপ দিছে আৰু এই গ্ৰুপক কোনো এটা প্ৰজেক্ট দিছে, তেনে ক্ষেত্ৰত কি হয়, তেনে ক্ষেত্ৰত আমি দেখা পাও সেই গ্ৰুপৰ সদস্যবিলাকৰ মাজত ইন্টাৰেকশনটো বাঢ়ি যায়। আৰু যেতিয়া ইন্টাৰেকশনটো বাঢ়ে, আজি কোনোবাই সাপোজ মোবাইল ফোন ইউজে নকৰে, কিন্তু তাৰ মাজতে কিছুমান এনেকুৱা ষ্টুডেন্ট ওলাইছে যে কৈছে যে আমি যিখিনি কাম দিছে আমি সেই কামখিনি মোবাইলৰ জৰিয়তে আলোচনা কৰিম। তো তেনে ক্ষেত্ৰত কি হয়, হিয়তে মোবাইলৰ প্ৰতি যোনজন ষ্টুডেন্টে মানে মোবাইলৰ প্ৰতি ইন্টাৰেষ্ট নাই, সেই ষ্টুডেন্টে বাধ্য কৰি পেলাই হিয়তৰ সংগত আহি মোবাইল ফোনৰ প্ৰতি আকৰ্ষণ হৈ গল। তো তেনে ক্ষেত্ৰত তাৰ মোবাইলৰ প্ৰতি নেচাটো লাহে লাহে কি হয়, বাঢ়ি থাকে। তো ইয়াৰ প্ৰভাৱ আমি সেই ছাত্ৰ ছাত্ৰীৰ মাজত দেখিবলৈ পাওঁ। এতিয়া গ্ৰুপ ডাইনামিক টিচিংৰ ক্ষেত্ৰত কেনেকুৱাকে হেল্প কৰিছে
তো কৈছে to provide appropriate guidance to students for their adjustment কৈছে if a teacher has the basic knowledge of group dynamics যদি কোনো শিক্ষকৰ group dynamicৰ বিষয়ে একদম সাধাৰণ জ্ঞানো থাকে then he or she can provide appropriate guidance to his or her students for their adjustment as we know that education aims to take socially adjustable citizen of the country we want that our students should have the positive adjustment with their friends classmates playmates and others sometimes students can face certain problems regarding their process of adjustment if the teacher is well equipped with the basic knowledge of group dynamics if the teacher know how the student should interact with other members of his or her group positively then he or she means the teacher can provide proper guidance to the students about their adjustment তো ইয়াতে adjustmentৰ কথাটো উল্লেখ হল যে সাপোজ a b c d e এই পাঁচজন মানে ক্লাছত ষ্টুডেন্ট আছে আৰু a আৰু b ৰ মাজত হিয়তে ফ্ৰেন্ড b আৰু c আৰু d ফ্ৰেন্ড e আৰু f এই দুজনে ফ্ৰেন্ড এতিয়া গ্ৰুপটো এনেকুৱা বনালে যে a c আৰু e হিয়তে কি এটা গ্ৰুপ হল আৰু b d f এটা গ্ৰুপ হল তেনে ক্ষেত্ৰত চাব যে a c আৰু e ৰ মাজত সেই ধৰণৰ ৰিলেশনটো নাই অৰ ভাইস ভাৰ্সা মিন্স b d আৰু f ৰ মাজতে সেই ৰিলেশনটো নাই হিয়তৰ মাজত এডজাস্টমেন্টৰ প্ৰবলেমটো হ'ব পাৰে যদি শিক্ষকে সেই এডজাস্টমেন্টৰ নলেজটো আছে মিন্স গ্ৰুপ ডাইনামিকৰ অলপ নলেজটো আছে তেনে ক্ষেত্ৰত শিক্ষকে কি কৰিব পাৰে a c আৰু e কি কৰিব পাৰে কেনেকৈ এডজাস্ট কৰিব লাগে তাৰ ওপৰত অলপমান বেসিক আইডিয়া দিব পাৰে আৰু হিয়তৰ মাজত টুগেদাৰনেছটো বা হিয়তৰ মাজত এডজাস্টমেন্টটো কৰি দিয়াতে সহায় কৰিব পাৰে তাৰ পিছত কৈছে টু ইমপ্ৰুভ দ্য ইমোশনাল এণ্ড সোশ্যাল climate of the class as we know that we cannot even imagine organizing participating effective and harmful teaching learning process in the class which do not have proper emotional and social climate if the students of the class have negative attitudes about each other then if they act unsocially as enemies if they do not care emotions need expectation of others then we cannot expect a successful transaction of teaching learning process in the kind of class to koise group dynamic or yate aru eta koise je jetia classroom or majot mane ejon anejonor proti attachment to na thakibo ইমোশনালি মানে অ্যাট্রাক্ট না থাকিব ইমোশনালি অ্যাটাচ না থাকিব তেনে ক্ষেত্ৰত শিক্ষাৰ যোনটো মেইন উদ্দেশ্য এটো শিক্ষকে কেতিয়াও এচিভ কৰিব নোৱাৰিব কৈছে যদি মানে ক্লাছৰুমত যিকেজন ছাত্ৰ ছাত্ৰী আছে এজন সেই কেজনে কি কৰিছে আন এজনক কি হয় নিজৰ এনিমি মানে শত্ৰু বুলি ভাবে কথাবাৰ্তা নকয় সদায় ব্যাকবাইটিং কৰি থাকে তেনে ক্ষেত্ৰত সদায় সেই ক্লাছৰুমৰ পঢ়াশুনাটো কেতিয়া ইফেক্টিভ নহয় তো টিচাৰৰ প্ৰথম দায়িত্ব হল এজন আনেজনৰ প্ৰতি কি কৰিব লাগে আবেগ সৃষ্টি কৰিব লাগে ভাল সম্পৰ্ক গঢ়ি তুলিব লাগে তেনে ক্ষেত্ৰহে কি হয় টিচাৰৰ যোনটো মেইন উদ্দেশ্য শিক্ষাৰ যোনটো মেইন উদ্দেশ্য টিচাৰে এচিভ কৰিব পাৰিব তাৰ পিছত কৈছে টু ইমপ্ৰুভ গ্ৰুপ ৰিলেশন ইন দা ক্লাছ group relation in the class to koise we can see some particular pattern of relationship among the students of the class as stars isolate mutual peers chains etc if the teacher had the basic knowledge of group dynamic then he or she can provide leadership role the role of the leader is now shifting from authoritarian to democratic and participatory one the teacher should try to encourage participation of the students in all the school activities if the teacher has studied about the group dynamic then he or she can improve the climate of the students of his class by taking them into confidence teacher can take his or her decision democratically by studying group dynamic he or she can motivate the student to participate in learning activities since group relation has an important role in teaching learning process so teacher should improve group relation in the class for this improvement he or she have the knowledge of group dynamic to yate koise to improve group relation মানে শিক্ষকে গ্ৰুপ ডাইনামিকৰ যিখিনি জ্ঞান সেই জ্ঞানটো থাকাৰ পিছতে এটা ক্লাছৰুমৰ ভিতৰত গ্ৰুপৰ মাজত সেই ৰিলেশনটো ক্ৰিয়েট কৰিব লাগিব সেই ৰিলেশনটো ইয়াতে বুজাইছে কি ৰিলেশন অফ পজিটিভনেস ফ্ৰেন্ডলি
ফ্ৰেণ্ডলিনেছ এইবোৰ ৰিলেশ্যন টিচাৰৰ দায়িত্ব হ'ল ছাত্ৰ ছাত্ৰীৰ মাজত ক্ৰিয়েট কৰা। তাৰপিছত কৈছে টু ডিল ইফেক্টিভ ছ'চিয়েল গ্ৰুপ, ইয়াতে কৈছে টিচাৰ হেজ টু অৰ্গেনাইজ ভেৰিয়াছ এক্টিভিটিজ ইন ভেৰিয়াছ গ্ৰুপছ টু ডিল ইফেক্টিভলি উইথ দ্য ছ'চিয়েল গ্ৰুপ ইন দ্য ক্লাছৰুম, ইন দ্য প্লেগ্ৰাউণ্ড, লেবৰেটৰী এণ্ড ইন কো কাৰিকুলাৰ এক্টিভিটিজ দ্য টিচাৰ শুড হেভ ষ্টাডিড দ্য গ্ৰুপ ডাইনেমিক্স। তাৰপিছত কি আছে to have a thorough knowledge of the interaction process, টিচাৰৰ সেই জ্ঞানটো থাকিব লাগিব। ইণ্টাৰেকশ্যন প্ৰচেছ মানে এজন আন এজনৰ লগে কেনেকৈ ইণ্টাৰেক্ট কৰিব। কৈছে যে সেম কোৱালিটিজ নিডছ এণ্ড ইণ্টাৰেষ্ট, কোনোবা ছাত্ৰ ছাত্ৰীৰ আমি দেখা পাইছোঁ যে ক্লাছৰুমত 50 জন ছাত্ৰ ছাত্ৰী আছে, তাৰ মাজৰ পৰা কিছু সংখ্যক ছাত্ৰ ছাত্ৰী আছে যে এজনৰ হবি আন এজনৰ হবিৰ লগত মেচ হয়, এজনৰ নিডছ আন এজনৰ নিডৰ লগত মেচ হয় বা ইণ্টাৰেষ্টটো মেচ কৰে। তেনে ক্ষেত্ৰত সেইবোৰক যদি আমি এটা গ্ৰুপত ৰাখোঁ তেনে ক্ষেত্ৰত কি হয়, আমি দেখা পাওঁ যে সেই মানে সিহঁতৰ মাজত সেই ফ্ৰেণ্ডলি ৰিলেশ্যনটো সোনকালে ক্ৰিয়েট হয়। তাৰপিছত আছে টু ৰিমুভ কনফ্লিক্ট এণ্ড ষ্ট্ৰেছ ইন দ্য গ্ৰুপ, টিচাৰৰ আন এটা দায়িত্ব কি কনফ্লিক্ট দূৰ কৰা, মানে কাজিয়া পেচাল যাতে নহয়। ষ্ট্ৰেছ মানে ধৰক নতুনকৈ গ্ৰুপ এটা ক্ৰিয়েট কৰিছে, তেনে ক্ষেত্ৰত এজন ছাত্ৰ আন এজন ছাত্ৰৰ লগত কি হয় কথা বাৰ্তা পাতিব নোখোজে, সেইবোৰ কি টিচাৰৰ দায়িত্ব দূৰ কৰা। তো লিখিছে এজ উই নো ডেট কনফ্লিক্ট এণ্ড ষ্ট্ৰেছ ইন দ্য গ্ৰুপ ডিষ্টাৰ্ব দ্য লাৰ্ণিং ক্লাইমেট ইন দ্য of the classroom, classroomক সেই শিক্ষাৰ পৰিৱেশটো নোহোৱা কৰি পেলাই। এ টিচাৰ শুড ট্ৰাই টু ৰিমুভ দিছ, টিচাৰৰ এইটো দায়িত্ব যে সেইবোৰ আটাইকেইটাবোৰ মানে দূৰ কৰিব লাগে। ফৰ দিছ এ টিচাৰ শুড হেভ দ্য ষ্টাডি গ্ৰুপ ডাইনেমিক প্ৰচেছ এজ এ হোল। টিচাৰ ৱৰ্ক ইজ নট অনলি টিচ দ্য ষ্টুডেণ্টছ, অকল ছাত্ৰ ছাত্ৰীক শিক্ষা প্ৰদান কৰাই টিচাৰৰ দায়িত্ব নহয়, বাট অলছ' him or her should work to create positive circumstances in the class which could motivate the students towards participate and harmful learns. তাৰপিছত কৈছে for this kind of creation a teacher should have knowledge of group dynamics which help the teacher in the classroom transaction. হি ক্লাছৰুমৰ যেতিয়া বা শ্ৰেণীকোঠাৰ মাজত যেতিয়া মানে পঢ়া শুনা বা শ্ৰেণীকোঠাৰ মাজত যেতিয়া শিক্ষা প্ৰদান কৰিব, তেনে ক্ষেত্ৰত সেই শিক্ষাৰ পৰিৱেশটো শ্ৰেণীকোঠাৰ মাজত গঢ়ি তোলাও শিক্ষাৰ এটা মানে শিক্ষকৰ এটা দায়িত্ব বুলি ইয়াতে কৈছে। আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে গ্ৰুপ ডাইনেমিক মানে কি, গ্ৰুপ ডাইনেমিক ইন দ্য কনটেক্সট অফ এডুকেশ্যন মানে কি বুজি পাইছে, আৰু গ্ৰুপ ডাইনেমিক্স কিদৰে মানে সহায় কৰে পঢ়া শুনাৰ ক্ষেত্ৰত বা ইফেক্টিভ লাৰ্ণিঙৰ ক্ষেত্ৰত। যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।